এটা অদ্ভুত ইস্যু, স্তব্ধ স্বাভাবিক জীবনযাত্রা। মন্ত্রিত্ব নাপালে দিসপুরৰ বিজেপি মিত্রজোঁট চৰকাৰৰ অংশীদাৰ তিৱা ঐক্যমঞ্চৰ নেতা তথা মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে। তাৰেই প্ৰতিবাদত দেউৰীৰ সমৰ্থক দহটাকৈ সংগঠনৰ বাৰ ঘণ্টীয়া অসম বন্ধৰ আহ্বান। ৰাজ্যৰ অন্য ঠাইত বন্ধৰ প্ৰভাৱ নপৰিল যদিও সমগ্ৰ মৰিগাঁও জিলাত বন্ধৰ প্ৰভাৱ আছিল সৰ্বাত্মক। চাওক এই দৃশ্য, স্বয়ং বিধায়কেই হাতৰ মুঠিত, গতিকে কোনে ৰখাব পাৰে? ৰাজপথত একাংশ বন্ধ সমৰ্থকৰ সীমা চেৰাই যোৱা উদ্ভণ্ডালি। বন্ধৰ আহ্বানক অৱজ্ঞা কৰা গাড়ী মটৰ ৰখাই চালকৰ ওপৰত দাদাগিৰি বন্ধ সমৰ্থকৰ, মুখত অশ্লীল শব্দৰ সমাহাৰ। পাৰ হৈ যোৱা গাড়ীলৈ নিক্ষেপ কৰিছে শিলগুটি। মুঠতে ৰমাকান্ত দেউৰীৰ একাংশ সমৰ্থকৰ সীমাহীন উদ্ভণ্ডালিৰ প্ৰতিফলন ঘটিল মৰিগাঁৱৰ ৰাজপথত। এইবোৰ দৃশ্যৰ মাজতেই আমাৰ কেমেৰাত বন্দী হ'ল এটা পৰিয়াল। দূৰণিৰ পৰা আহিছে NRCৰ প্ৰ পত্ৰ আদিৰ পৰীক্ষণৰ কামত, আধাতে গাড়ী ৰখাই নমাই দিয়া হ'ল। ৰাতি 3 বজাৰ পৰা খবৰ পাইছোঁ যে বন্ধ আছে বুলি, আৰু গাড়ী নাই নাই এটা পালোঁ। ডকুমেণ্ট আহি কৈছে ৰিক্সা আছে যোৱা, তই এটা ফিক্স কৰি কৈ যা, আমিতো নোৱাৰিম কৈছে। এই নাপালোঁ, উপায় নাই, যাবই লাগিব। কিহৰ কাৰণে আহিছিলি? NRCৰ কাৰণে আহিছোঁ, NRC হেৰিঙতে। আমিবিলাক খবৰে পাইছোঁ কালি ৰাতি গাড়ীৰ পৰা আহিব লাগে, এতিয়া ৰাতি গাড়ী উঠিছোঁ, এতিয়া আহিব লাগে বন্ধ আছে বুলি। আৰু কাৰোবাৰ ক্ষমতাৰ লালসাত সৰ্বসাধাৰণে দুৰ্ভোগ ভুগিবলগীয়া হোৱা এই বন্ধৰ সমৰ্থনত যুক্তি শুনক। জনজাতি সমাজত বন্ধ সংস্কৃতি একো ডাঙৰ নহয়। আজি কাৰ্বি আংলঙত চাওক, মাহে মাহে বন্ধ হৈ থাকে। বিটিআইডিত যাওক, মাহে মাহে বন্ধ থাকে। ৰাভা হাছাঙত যাওক, মাহে মাহে বন্ধ হৈ থাকে। তিৱাসকলে কিয় নকৰিব? এয়া লাহৰিঘাটৰ দৃশ্য। ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ মুখৰ ইসকলো ৰমাকান্ত দেউৰীৰে সমৰ্থক। মুখ্যমন্ত্ৰী সোণোৱাল, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু নগাঁৱৰ সাংসদ ৰাজেন গোহাঁইৰ বিৰুদ্ধে মুৰ্দাবাদ ধ্বনি। পিছে মুখত এওঁলোকৰ হাঁহি। এৰা হাঁহি হাঁহিয়ে প্ৰতিবাদ কৰা এই দৃশ্য হয়তো আপুনিও আগেয়ে দেখা নাই। একেই প্ৰতিবাদ শিলচৰতো, কাৰণ মন্ত্ৰিত্ব নেপালে সোণাইৰ বিজেপি বিধায়ক আমিনুল হক লস্কৰে। গতিকে বিজেপি কৰ্মী সমৰ্থকৰ এই প্ৰতিবাদ বিজেপি চৰকাৰ আৰু নেতৃত্বৰ বিৰুদ্ধে। অৱশ্যে ডিব্ৰুগড়ৰ পৰিস্থিতি কিছু পৃথক। মন্ত্ৰিত্বৰ পৰা বঞ্চিত প্ৰশান্ত ফুকনৰ সমৰ্থকে ৰাজপথত উলিয়ালে মৌন সমদল। 1985 চনৰ যি অসম গণ পৰিষদৰ ঢৌ, সেই ঢৌটো ডিব্ৰুগড় ছিটটো কংগ্ৰেছৰ দখলত থাকিলে। তাৰোপৰি 2006 চনৰ পৰা বৰ্তমানলৈকে প্ৰশান্ত ফুকনে বিজেপিৰ দলৰ হৈ ডিব্ৰুগড় ছিটটো ধৰি ৰাখিছে। আৰু তেনেস্থলত আজিৰ দিনত বিজেপিৰ যেতিয়া চৰকাৰ গঠন হৈছে, তাত তেওঁক মন্ত্ৰিত্বৰ স্থান নাই দিয়া। এনেদৰেই মন্ত্ৰিত্ব বঞ্চিত বিধায়কৰ সমৰ্থকে আকৌ এবাৰ প্ৰমাণ কৰি দেখুৱালে ক্ষমতা কিমান লোভনীয়। ইয়াৰ লগে লগে দিসপুৰৰ চৰকাৰখনৰ অভ্যন্তৰীণ বিসম্বাদ বিয়পি পৰিল ৰাজপথলৈ। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।